एक्सेलेटर लगाइछो जे एतो आपना एक्सेलेटर दियार लगे लगे चाबी ऑन करिलो एक्सेलेटर दिलो आपना चलि থাকিব इया हाय हातते एक्सेलेटर हाय हातते एक्सेलेटर আছে হয় ইয়া ধৰণৰ সুবিধা আছে ধৰণো আছে ইয়া তোমাৰ ব্যাক গিয়ার এটা দিছো যাতে অকন পিছফালে আহিব পাৰে বুলি ব্যাক গিয়ার এটা লগাই দিছো नमस्कार मैं आजिज रहमान आपन लगे चाहे खबर इत्यादि एक अद्भुत दृश्य ले आपलमुखत उपस्थित और सी दृश्य ढेकियाजुल देखा पा गई है ढेकियाजुल नगर मजमजिया दृश्य देखा पा गई है भबा ना जे एने एक आविष्कार हम ढेकियाजुल गए कि आविष्कार हल मैं इतना नक भिडिओ आपन शेषल चाले गम पाजे कि आविष्कार हल आम इतिम्य गम पाई पेट्रोल मूल्य अत्यधिक बहुत बेसि किंतु एतिया आपुनी 5 टका जाबो पारिबो 25 30 किलोमीटर ढेकियाजुलित एनेक बाहनर आविष्कार होल एनेक जंत्रर आविष्कार होल जार जरियते आपुनी एतिया 5 टका 25 30 किलोमीटर लके जाबो पारिबो मात्र 5 टका खरचत गतिके दर्शकखोल भिडियोटु खेख लके चालेहे गम पाबा आसलते कि हेया आरो किहर कारणे 5 टकात जाबो पारिबा आपुना लके 25 किलोमीटर मात्र 5 टकात 25 किलोमीटर किहर बाबे जाबो पारिबो সেইটো আপুনি ভিডিওটো শেষলৈকে চালে গম পাব গতিকে ভিডিওটো শেষলৈকে চাই থাকক বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে যে ঢেকিয়াজুলি নগৰ মাজমজিয়া আৰু আপোনালোকক দেখুৱাইছে যে লাচিত কমপ্লেক্স কিন্তু ইয়াতে সেই আজব অদ্ভুত দৃশ্য আপোনালোকক দেখুৱাম মই কেমেৰাটো তল কৰি দিছোঁ মোবাইলটো আপোনালোকে চাওক এয়া সাধাৰণ চাইকেল বুলি নাভাবিব এয়া একোটা বাইকতকৈ কম নহয় সমানে প্ৰায় সমানে দ্ৰুতগতিত দৌৰিব পাৰে এই চাইকেলসমূহ দৌৰিব পাৰে আপোনালোকে এয়া সাইকেল বুলি নহয় অকল সাইকেলই নহয় ইয়াতে মটৰ সংযুক্ত কৰা আছে বেটাৰি সংযুক্ত কৰা আছে আৰু ময়ো চলাই চাম চলাই দেখুৱাম আপোনালোকক সন্মুখত যে কিমান স্পীডত যাব পাৰি এয়া মটৰ লগোৱা আছে প্লাছ বেটাৰি লগোৱা আছে নতুন সাইকেলত এনেধৰণে বেটাৰি লগোৱা প্লাছ এনে মটৰ লগোৱা আছে এনেদৰে মটৰ লগোৱা আছে হয়তো বিক্ৰীৰ বাবে ৰাখিছে গতিকে মই সত্তাধিকাৰীক সুধিম যে কিমান মূল্য পড়ে মটর লগালে বা এই প্রতিটো সাইকেলর মূল্য কিমান আমি সত্তাধিকারী খুদিম সত্তাধিকারী আমাক জানিবলে দিব গতিকে মই পরিচয় করা দিছো যে যিগৰাকী যুবকে ঢেকিয়াজুলি নগৰৰ মাজমজিয়াত এনে এক নতুন আবিষ্কার করিলে এই পেট্রোলর মূল্য অত্যাধিক হওয়ার বাবেই এনে এক অদ্ভুত আবিষ্কার হল ঢেকিয়াজুলিতে যার জৰিয়তে এতিয়া মানুহ কিছু হকা পাব এই সাইকেলর জৰিয়তে গতিকে মই পরিচয় করা দিছো যে এই যিগৰাকী যুবক দেখিছে তেওঁই এই যি সাইকেল তেওঁ নতুন নতুন সাইকেল কিনি এনেধৰণে সাইকেলত বেটাৰি লগাই মটৰ লগাই লগাই পেলাই কিছু হকাহ যাতে বাইকটো তেল লাগিব বাইক কিনিলে কিন্তু এনে যন্ত্ৰচালিত মটৰ ফিটিং কৰি পেলাই তাৰপিছত বেটাৰি ফিটিং কৰি সাইকেলত যাতে তেল নোহোৱাকৈ কেৱল চাৰ্জ দি 5 টকা খৰচ কৰি চাৰ্জ দিয়াৰ লগে লগে আপুনি যাব পাৰিব 30 কিলোমিটাৰ এনে সুবিধাজনক বাহনৰ আৱিষ্কাৰ কৰিছে কলে ভুল নহ'ব যে এনে সুবিধাজনক বাহনৰ আৱিষ্কাৰ কৰিছে এগৰাকী যুৱকে আৰু আমি কথা পাতিম যুৱকগৰাকীৰ সৈতে প্ৰথমে কি নাম আপোনাৰ নমস্কাৰ হয় মোৰ নাম সাহিল আহমেদ আপুনি কিমান দিন ধৰি বনাই আছে এনে ধৰণৰ যন্ত্ৰ এই চাইকেল আমি বৰ্তমান 6 মাহ ধৰি চাইকেল বনাই আছো আমি 6 মাহ ধৰি বনাই আছো আমি 6 মাহ ধৰি বনাই আছো 6 মাহ ধৰি বনাই আছো এই প্ৰেৰণা আপোনাৰ মনলৈ আহিল কেনেকে যে এই এনে ধৰণৰ মটৰ চালিত চাইকেল বনালে বজাৰত বিক্ৰী হ'ব বা এনে ধৰণৰ বনোৱাটো যুক্তিসংগত বুলি আপুনি এই প্ৰেৰণাটো পালে ক'ত আচলতে মই ই ৰিক্সা যিটো টমটম আৰু ই ৰিক্সা বিজনেছৰ লগত মই জড়িত ইয়াৰ পাৰ্টছ এভেইলেবল এইবিলাক আমি চাওঁ তাৰপিছত মই যেতিয়া বাহিৰত গ'লোঁ বাহিৰত দেখিলোঁ যে আমাৰ এনেকুৱা চাইকেল মটৰ নিৰ্মিত চাইকেল মানে তাত খুব চলিছে তাৰপিছত মই সেই তাকে চাই আহি মই ইয়াতে এটা মটৰ নিৰ্মিত চাইকেল প্ৰথমতে মই এইখন আপোনাক দেখুৱাইছোঁ ৰেঞ্জাৰ হয় এইখন চাইকেল মই প্ৰথমতে এইটো লগাই লওঁ প্ৰথমতে মই নিৰ্মাণ কৰি উলিয়ালোঁ এইখন চাইকেল হয় প্ৰথমতে মই আহি পেলাই এইখন চাইকেল নিজৰ কাৰণে নিৰ্মাণ কৰি উলিয়ালোঁ মই য'ত মটৰ আৰু বেটাৰী লগাইছিলোঁ মটৰ লগোৱা আছে বেটাৰী লগাইছোঁ হেডলাইট লগাইছোঁ এক্সেলেটৰ লগাইছোঁ যে এইটো আপোনাৰ এক্সেলেটৰ দিয়াৰ লগে লগে চাবি অন কৰিলোঁ এক্সেলেটৰ দিলোঁ আপোনাৰ চলি থাকিব ইয়াত হয় হাততে এক্সেলেটৰ হয় হাততে এক্সেলেটৰ আছে হয় ইয়াত হৰ্ণৰো সুবিধা আছে হৰ্ণো আছে ইয়াত হয় এই হৰ্ণ আছে ইয়াত আপোনাৰ
हर्न एरिया तार पिसत यार परिबते पिसत मय सालु जे बैटरी ओजन तो बहुत बेसी होय बैटरी ओजन तो बेसी हुआ कारणे मय आकन रिसार्ज करि सालु जे लिथियम बैटरी जेतु लिथियम बैटरी माने आपना वेट तो बहुत कम मात्र 1.5 केजी बैटरी आरो कभर तो ओजन मात्र 1.5 केजी जो तेटु ओजन 9 केजी आसिले तो मय सवाली मानुहर कारणे एखन साइकल उलेलु लिथियम बैटरी दिप्लाय एखन मटर एके आपनार एक्सेलेरेटर इयात दिसु मय आरो सवाली मानुहर खुबिदाते मय बैक गियर एटा दिसु जाते अकन पिसफाले आइबो पारे बुली बैक गियर एटा लगाई दिसु हाय ए माने मटर एटा बर्तमान संयुक्त करा नाय हाय कनेक्शन संयुक्त करा नाय कनेक्शन संयुक्त करिले आपना एटु होइ जाबो अच्छा एटु आपना आमार डांगर साइकल एटु कनेक्शन करा नाय मटर संयुक्त करे हेरि करा आसे खाली कनेक्शन करिले एटु चलिबो ताला मारि राखिसु आमी एटु एटु एके 1 क्विंटल लोड लबो साइकल टु लिथियम बैटरी हबो 2 घंटा 2.5 घंटा चार्ज करिले आपना 25 किलोमीटर जाबो आरो खूब बेगी साइकल सर एखन माने 2 ঘন্টা 2.5 ঘন্টা চার্জ করলে কিমান কিলোমিটার যাব 25 পড়া 30 কিলোমিটার স্যার 25 পড়া 30 কিলোমিটার হয় ব্যাটারি পেট্রোলের মূল্য বেশি হওয়ার কারণে আপনার মনলে এনে আসলে মই ভাবিছো যে পেট্রোলের মূল্য বৃদ্ধি তো আছে ইয়ার পরিবর্তে মানে গাঁওর বা আমার শহরের স্কুলিয়া ছাত্রছাত্রী সকলের কারণে খুব সুবিধা হব বলে মই এখন সাইকেল মানে নির্মাণ করে উলিয়াইছো বিশেষ করে মই স্কুলিয়া ছাত্রছাত্রীর কারণে সকলের কারণে আর গয়া রাইজর কারণে হে মই এখন সাইকেল নির্মিত করে উলিয়াইছো সকলে সকলে এটা 50-60,000 1,00,000 টাকা দিয়ে বাইক কিনিব নোৱাৰিব আৰু বাইক কিনিলেও তেলো লাগে তেলো লাগিব হয় গতিকে আপোনাৰ এই চাইকেল কিমান মূল্য ৰাখিছে এইখন চাইকেল আমি 22,000 ৰাখিছোঁ কিন্তু কোনখন এইখন আমি 22,000 ৰাখিছোঁ এও 22,000 ৰাখিছোঁ কিন্তু মই ছোৱালী মানুহৰ কাৰণে আমাৰ নাৰীৰ প্ৰতি সন্মান জনাই মই এইখন চাইকেল আপোনাক 20,000 দিছোঁ 2,000 টকা মই তেওঁলোকক ৰেহাই কৰিছোঁ হয় আৰু এনে আপোনাৰ মটৰ লগাই খৰচ কিমান পৰিব 16ৰ পৰা 16,500 টকা খৰচ পৰে সাইকেল লৈ নহয় খালি সাইকেল হেৰি মটর আৰু বেটাৰি যদি কাৰোবাৰ সাইকেল আছে তেওঁ লৈ আহিলে মটর আৰু বেটাৰি সহ আমি সাইকেলটো ফিটিং কৰি দিম 16ৰ পৰা 16,500 টকা দিলে আমি ফিটিং কৰি দিম তেওঁক সাইকেলটো আৰু যদি সাইকেল আমাৰ হয় তেনেহলে 22,000 টকা ইয়াৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে কিন্তু 2,000 টকা আমি ৰেহাই দিম আপোনাক আচ্ছা 2,000 টকা ৰেহাই দিম হয় বিছৱালি বিলাকৰ কাৰণে 2,000 টকা ৰেহাই হয় এতিয়া মই ডেমো সাইকেল চলাম এতিয়া মোক কোনটো সাইকেল চলাব দিব আপুনি আপুনি প্ৰথমতে আমাৰ ৰেঞ্জাৰ 2 চলাক আপুনি এইটো সাইকেল হয় ৰেঞ্জাৰ 2 চলাক ৰেঞ্জাৰ 2 চলাই আপুনি চাওক যে ইয়াৰ হেৰি কেনেকুৱা আছে কি আছে কেনেকুৱা বেগত চলে ব্ৰেকিং চিষ্টেম কেনেকুৱা স্পীড কিমান সেই আপুনি নিজেই গম পাব যে হয় চাইকেলখন কেনেকৈ চলিছে বুলি এতিয়া মই চলাওঁ আৰু আপোনালোকে দৰ্শকসকলে চাই থাকক যে কিমান স্পীড চলে আৰু কেনেকৈ চলাওঁ আৰু এতিয়া মই চলাম চাইকেল যি চাইকেল ডেমো চাইকেল মোক দিছে হিরো এই চাইকেল মই চলাম তাতো ব্যাটারি সংযুক্ত মটর সংযুক্ত আৰু কিমান স্পীড চলে আপোনালোকে চাই থাকিব ভিডিওটো শেষ কৰিলে হয় দৰ্শকসকল আপোনালোকে ইতিমধ্যে চালে যে মই চলালোঁ চাইকেল আৰু মই মোৰ চলোৱাৰ অভিজ্ঞতাৰ পৰা কওঁ যে সম্পূৰ্ণ স্কুটি কাৰণ স্কুটিত তেল লাগে কিন্তু ইয়াত তেল নালাগে আৰু পিক আপ দিলেই যায় সম্পূৰ্ণ স্কুটিৰ নিচিনাই আৰু যি ডাঙৰ চাইকেল আমি দেখি পাইছোঁ যে হিরো চাইকেল ইয়াতে যিহেতু কেৰিয়া আছে এইটো ৱেট টানিব পাৰিব 1 কুইণ্টল টানিব হয় আপোনালোকে ইতিমধ্যে শুনিবলৈ পাইছে আৰু মই নিজে চলাইছোঁ আপোনালোকে চলোৱাৰ দৃশ্য আপোনালোকে চাইছে যে কেনেধৰণে চলাইছোঁ আচলতে দ্ৰুতগতিত স্কুটিৰ প্ৰায় স্কুটিৰ সমানেই দৌৰে গতিকে মই প্ৰথমে কৈছিলোঁ যে আপোনালোকে চাইকেল বুলি ক'লে ভুল হ'ব কাৰণ এয়া বাহন বুলি ক'লেও ভুল নহ'ব চাইকেল বুলি ক'লে হয়তো ভুল হ'ব কিন্তু বাহন বুলি ক'লে ভুল নহ'ব কাৰণ ইমানেই দ্ৰুতগতিত দৌৰে আপোনালোকে চাইছে যে পিক আপ দিলেই যায় মটৰৰ স্পীড চাইছে বেটাৰী এবাৰ চাৰ্জ কৰিলে এবাৰ ফুল চাৰ্জ কৰিলে আপোনালোকে যাব পাৰিব 25-30 কিলোমিটাৰ গতিকে তাত কোনো ধৰণৰ তেলৰ প্ৰয়োজন নাই খালি চাৰ্জৰ প্ৰয়োজন এবাৰ চাৰ্জ কৰিব আৰু 25-30 কিলোমিটাৰ যাব ভালেই হ'ল কাৰণ পেট্ৰলৰ মূল্য অত্যাধিক ডিজেলৰ মূল্য অত্যাধিক এতিয়া 104 টকা লিটাৰ হৈ পৰিছে পেট্ৰল গতিকে এতিয়া বাইক চলোৱা বহুত কষ্ট হৈ আছে কাৰণ তেলৰ নামত যদি প্ৰতি লিটাৰত দিব লাগে 104 গতিকে 1 লিটাৰ তেলত এতিয়া দামী বাইক হ'লেতো নাযায় গতিকে 1 লিটাৰ তেলত কিমান কিলোমিটাৰ যায় সকলোৱে জানো বাইক অনুযায়ী কথা গতিকে আজিকালি বাইক বেছি গ'লে 40 কিলোমিটাৰ
হাইয়েস্ট গলে 40 কিলোমিটার যায় এক লিটার তেলত গতিকে যদি এবার চার্জ করি আমি 25-30 কিলোমিটার যাব পারো গতিকে ইয়াতকে আর সুবিধাজনক বাহন নাই বলে মই কও গতিকে মই আহ্বান জানাতে আপনাদের ঢেকিয়াতুলি স্থিত যে লাচিত কমপ্লেক্সত আপনাদের এই সাইকেলসমূহ পাব ইতিমধ্যে গ্যারেজ আরম্ভ করেছে ডিলার আরম্ভ করেছে এনে ধরনের সাইকেলের মটর ফিটিং করে ব্যাটারি ফিটিং করে সাইকেল ইয়াতে বিক্রি করে এগারী যুবকে নিজে আবিষ্কার করার লগতে তেও এতিয়া এনে ধরনের সাইকেল বিক্রি ব্যবসায়ত নামিছে গতিকে ময়ও কও যে এনে ধরনের সাইকেল ক্রয় করে কিছু সকাশ হোক আপনাদেরও যাতে তেল ইমান ভরাব নালাগে বা তেলের নামত 104 টাকা দিব নালাগে গতিকে কিছু সকাশ হোক এনে ধরনের সাইকেল কিনে ময়ও আপনাদের আহ্বান জানাব গতি ভিডিওটি শেষলকে চাবার আপনার আন্তরিক ধন্যবাদ জানাচ্ছি মই আজিজুর রহমানে আপনার অনাগত দিনতো এনে ধরনের ব্যতিক্রমী অদ্ভুত আজব ভিডিও লই আহিম চাই থাকিব খবর ইত্যাদি।